42,000ৰো অধিক ভোটৰ ব্যৱধানত বৃহৎ বিজয় সাব্যস্ত কৰিলে মাজুলীৰ বিজেপিৰ প্ৰাৰ্থী ভুবন গামে। জল্পনা কল্পনা অব্যাহত আছিল, সৰ্বানন্দ সোণোৱালৰ উত্তৰসূৰি কোন হ'ব আৰু তাৰ উত্তৰ আজি ৰাইজে পালে। মাজুলীৰ জনতাই পুনৰ ৰায় দিলে বিজেপিৰ পক্ষত। ভুবন গাম ব্যৱসায়ীৰ পৰা বিধায়কলৈ মাজুলীৰ এই যাত্ৰা ভুবন গামৰ, আৰু ইয়াৰ পিছতে মাজুলী বিজেপিত আনন্দ উল্লাস পৰিলক্ষিত হৈছে। বিজয় উৎসৱ পালন কৰিছে মাজুলীত বিজেপিৰ কৰ্মকৰ্তা তথা সমৰ্থকসকলে। বৃহৎ ব্যৱধানত 42,000ৰো অধিক ভোটৰ ব্যৱধানত বিজয় সাব্যস্ত কৰিলে ভুবন গামে। মাজুলীত আছে আমাৰ সাংবাদিক গৌতম বৰা, আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ গৌতম বৰাৰ সৈতে। গৌতম, পুনৰবাৰ মাজুলী দখল কৰিলে বিজেপিয়ে, পুনৰবাৰ গেৰুৱাকৰণ হ'ল মাজুলী। হয়, নিশ্চয়কৈ জয়ন্ত, আমি প্ৰথমে ঘৰৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ যে ভুবন গাম ডাঙৰীয়া বিজেপিৰ পৰা 42,129টা ভোটত জিকিছে আৰু তেখেতে ভোট লাভ কৰিছিলে 67,227টা। আৰু তেখেতৰ যি নিকটতম প্ৰতিদ্বন্দ্বী আছিলে এ জে পিৰ চিত্তৰঞ্জন বসুমতাৰী, তেখেতে 25,098টা ভোট লাভ কৰিছিলে। আৰু তেখেতৰ বাসগৃহত এতিয়া বিজেপিক সহায় কৰা আটাইকেইটা ৰাজনৈতিক দলৰ প্ৰতিনিধিসকল, নেতাসকলে উপস্থিত আছেহি। আৰু কিছু সময়ৰ পিছতে ভুবন গাম ডাঙৰীয়াই সংবাদ মাধ্যমক সম্বোধনো কৰিব আৰু কি কি আশা প্ৰত্যাশা লৈ এইসকল লোকে তেওঁলোকৰ মাজুলীৰ এম এল এ হিচাপে, মাজুলীৰ বিধায়ক হিচাপে ভুবন গাম ডাঙৰীয়াক জয়যুক্ত কৰি পঠিয়াইছে, সেয়া আমি জানিবলৈ চেষ্টা কৰিম। বীৰেণ শইকীয়া ডাঙৰীয়া আছে, জানিবলৈ চেষ্টা কৰিম যে ইতিমধ্যে প্ৰত্যাশিত খবৰটো দুপৰীয়াতে আহিলে, হয়, এতিয়া কেনেধৰণে আগবঢ়াই দিব ভুবন গাম ডাঙৰীয়াৰ পৰা, কি কি আশা আছে মাজুলীবাসীৰ আৰু কেনেধৰণে আগবঢ়াই দিব? স্বাধীনতাৰ 70 বছৰৰ পিছত 2016 চনলৈকে মাজুলীৰ জনসাধাৰণৰ বিভিন্ন সমস্যা, এইটোৱে যে সমস্যা, এইটোৱে সমস্যা আপুনি অন্ত কৰিব নোৱাৰে। কিন্তু এতিয়া যদি চোৱা যায়, যোৱা 16 চনৰ পৰা ভাৰতীয় জনতা পাৰ্টীয়ে যেতিয়া অসমত শাসন কৰিছে, আমাৰ মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত ৰাজ্যখনৰ সকলো মন্ত্ৰী বিধায়কেই মাজুলী সমষ্টিটোক যোৱা 5 বছৰত যেনেধৰণে সৰ্বাংগীন উন্নয়নৰ দিশে আগবঢ়াই লৈ গ'ল, এই সমস্যাবিলাক লাহে লাহে লাঘৱ হ'ব ধৰিছে। কিন্তু সমস্যা কেতিয়াও অন্ত নহয়, এটা সমস্যা সমাধান হোৱাৰ পিছত আৰু এটা উদ্ভৱ হয়। তাতে ইয়াতে স্থায়ী আৰু অস্থায়ী দুটা ভাগৰ সমস্যা থাকে, যিহেতু 6 মাহ দিন ইয়াতে বানপানী আক্ৰান্ত হৈ মাজুলী, গতিকে ইয়াতে অস্থায়ী কিছু সমস্যা আছে। গতিকে আমাৰ প্ৰতিনিধিগৰাকী এগৰাকী মাজুলীৰ সন্তান হিচাপে তেখেতে নিৰ্বাচনত টিকট লৈ গুৱাহাটীৰ পৰা মাজুলীলৈকে প্ৰৱেশ কৰাৰ সময়তে মাজুলীৰ ভূমিত ভৰি দি তেখেতে সাষ্টাঙ্গে প্ৰণিপাত জনাইছে মাজুলীৰ মাটিক, আৰু তাৰপিছত ৰাইজক উদ্দেশ্যি সংবাদ মাধ্যমৰ জৰিয়তে কৈছে যে এইখন মোৰ জন্মস্থান, এইখন মোৰ মাতৃভূমি, এইখন মোৰ কৰ্মভূমি, ইয়াক সুৰক্ষা কৰিবৰ কাৰণে সকলো ধৰণৰ সমস্যা আলাপ আলোচনা কৰি ৰাইজৰ লগত পৰ্যায়ক্ৰমে তেওঁ নিশ্চিতভাৱে সমাধান কৰিব। আৰু ভাৰতীয় জনতা পাৰ্টীয়ে সদায় সম উন্নয়ন, সম বিকাশ, সম মৰ্যাদাৰ কাৰণে কাম কৰে, আৰু ইয়াতে চবকা চাথ, চবকা বিকাশ, চবকা বিশ্বাস নীতিৰ আধাৰত কাম কাজ কৰে। যি নীতিক লৈ পেলাই ইতিমধ্যে দেখিছে আপোনালোকে, সমগ্ৰ দেশৰ লগতে অসম আৰু মাজুলীত ভাৰতীয় জনতা পাৰ্টীৰ বিকাশৰ পক্ষত ৰাইজে আজি ৰায়দান কৰিছে। প্ৰায় 67,000তকৈও অধিক ভোট লাভ কৰি মাজুলীৰ সন্মানীয় ভোটাৰ ৰাইজে ভুবন গাম ডাঙৰীয়াক অসম বিধানসভালৈকে আগবঢ়াই দিছে। হয়, মই পুনৰ আপোনাৰ কাষলৈ ভুবন গাম ডাঙৰীয়াক আমি দেখা পাইছোঁ, যদি সম্ভৱ হয় আমি তেখেতৰ পৰাও জানিবলৈ চেষ্টা কৰিম।